সময় দুই বাজি দহ মিনিট টোপনি যাবলৈ ৰাহুলে বহুত চেষ্টা কৰিছিল কিন্তু পৰা নাছিল সি কিবা এটা দেখা পোৱা যেন পালে উঠি কেনে মোবাইলৰ ফ্লাছ লাইটটো জ্বলাই চালে কোনো নাই আচলতে হৈছে কি আজি কেইবাদনো ধৰি সেই একেটা ঘটনা তাৰ লগত ঘটি আছে কাৰণটো কি সি বুজি পোৱা নাছিল সি লগে লগে মোক ফোন কৰিলে নমস্কাৰ বন্ধু বান্ধৱীসকল আজি এইটো সঁচা ঘটনালৈ আপোনালোকৰ মাজত মই উপস্থিত হৈছোঁ বিশ্বাসী বন্ধু আশা কৰোঁ আপোনালোকৰ জীৱনত এনেকুৱা ঘটনা নঘটক দুহেজাৰ ঊনৈছত ৰাহুল গুৱাহাটীলৈ গৈছিল কামৰ সন্ধানত ঘৰখন বহুত আৰ্থিকভাৱে পিছপৰা আছিল সেইবাবে কিবা এটা কাম কৰি ঘৰখনক যাতে সহায় কৰিব পাৰে মা দেউতাক যাতে সহায় কৰিব পাৰে ঘৰত ভণ্টী আছে ভণ্টীক যাতে বিয়া দিব পাৰে এনেকুৱা বহুত হাজাৰ এটা সপোন লৈ সিহঁ গুৱাহাটীলৈ গৈছিল ভাড়াঘৰ বিচাৰিলে বহু বিচাৰৰ অন্তত এটা ভাড়াঘৰ পালে কিন্তু সি জনা নাছিল সেই ঘৰটোৱেই যে তাৰ কাৰণে কাল হ'ব আচলতে ঘৰটোৱে আছিল কাল নে সি আৰু জীৱনত অন্ধকাৰ নামি আহিছিল হয়তো সি নিজেও জনা নাছিল সদায় কামলৈ যোৱাৰ দৰে সেইদিনাও ৰাহুল কামলৈ গ'ল সেইদিনা আছিল মঙ্গলবাৰ যাকে নহওক কামৰ চিপশেষ কৰি সি ৰাতি এঘাৰমান বজাত ভাড়াঘৰটোলৈ আহিল ভাড়াঘৰটোত মালিকে ষ্ট্ৰিক্টলি তাক কৈয়ে থৈ দিছিল যে ৰাতি দেৰিকৈ আহিলে আমি গেট খুলি নিদিওঁ তথাপিও সেইদিনা অকণমান দেৰি হ'ল সি আহিল দৰ্জাখন খুলিলে চাৰিওফালে নিজান অন্ধকাৰ ক'ৰবাত কুকুৰ কেইটামানে পকিয়ে আছে ইফালে সিফালে চালে চকুৰদাৰটো টোপনিত লাল কাল সি আন্ধাৰে আন্ধাৰে গেটখন খুলি ভিতৰলৈ সোমাল কাষত থকা ছুইচটো অন কৰি লাইটটো জ্বলালে কুকাৰটোত কিবা আছে নেকি চালে কাৰণ তাৰ বহুত ভোক লাগিছিল দিনটো একো খাব পৰা নাছিল কামৰ ব্যস্ততা অকণমান সময় পাই সেইখিনি সময়ো সি চাহ খাবলৈ জিৰণি ল'বলৈ তাৰ সময় নহয় কাৰণ সেয়া এটাই চিন্তা অকণমান বেছি কাম কৰিলে বেছিকৈ পইচা পাম সি মদ ভাং একো হোৱা নাই একো হোৱা নাছিল তথাপিও সাৰ যেন কিবা এটা নিচা কামৰ নিচা সি কাম কৰি ভাল পাইছিল ল'ৰাজন বহুত ভাল আছিল কিন্তু ভালেই যে কাল হ'ব শুনা জানিছিল ৰাতি বহুত দেৰি হ'ল কুকাৰত একো দেখা নাপায় ভাবিলে যাকে নহওক এতিয়া শুই যাওঁ কালিলৈকে ৰাতিপুৱা কিবা এটা বনাই খাম খাই কেনে অফিচলৈ যাম বহুত দেৰি হ'ল খৰিত বাৰ বাজি দহ মিনিট হৈছে চকুকেইটা বহুত সৰু সৰুকৈ মেলিব ধৰিছে কি কৰো বিশ্বনাখনলৈ গ'লো বিশ্বনাখনত গৈ পাকঘৰ দিবলৈ চেষ্টা কৰিলোঁ সেইদিনা এটা ইঞ্চিডেণ্ট হৈছিল মোৰ লগত ইঞ্চিডেণ্টটো হৈছিল এখন ট্ৰাক অতি বেগেৰে মোৰ কাষেৰে আহি পাৰ হৈ গ'ল ভাগ্য ভাল আছিল শেষ নহ'ল টোপনি যাবলৈ চেষ্টা কৰিলোঁ বহু অন্তত টোপনি গ'ল হঠাৎ ৰাহুল টোপনি যোৱাৰ সময়ত কিবা এটা চিঞৰিলে সি ভয় খাই উঠিল কাৰণ তেনেকুৱা ঘটনা সিয়াৰ লগত কোনোদিনেই হোৱা নাছিল সি বহুত সাহসী ল'ৰা আছিল সি অকলে সৰুৰ পৰা ঘৰখন চম্ভালিছিল সকলোৱে যিকোনো ঠাইলৈ সি অকলে গৈছে কিন্তু সেইদিনা নাজানো সি আৰু কি হ'ল সি বহুত ভয় খালে ল'ৰাটোৱে বহুত ভয় খালে প্ৰথমবাৰ চিঞৰোতে সি মোবাইলৰ ফ্লাছ লাইটটো উলিয়াই চালে মোবাইলটো উলিয়াই চাই সি দেখিলে একো নাই তাৰপিছত সি ভাড়াঘৰৰ মালিকক জোকালে দাদা দাদা শুনিছেনে কোনোবা এজনী চিঞৰা যেন পালোঁ কিবা হৈছে নেকি ভাড়াঘৰৰ মালিকে উঠি সেই কলিতাই ধুমকিহে দিলে এই ৰাতি কোনে চিঞৰিব শুই থাক এনেই দেৰিকৈ আহিবি আহিকেনে তাতে আকৌ আমাৰ টোপনি ভাঙিবি সি বিচনালৈ গ'ল আকৌ শুবলৈ চেষ্টা কৰিলে কিন্তু আকৌ চেম আকৌ অলপ সময় পিছত কোনোবা চিঞৰে যেন পালে তেনেকৈ সি আৰু ৰাতিপুৱা হ'ল ৰাতিপুৱা হোৱাত সি অফিচলৈ আহিল কিবা কৰি চকুকেইটা মোহাৰি মোহাৰি কামত লাগিল লাগতে তাৰ লগ এজনে তাক দেখি সুধিলে ৰাহুল তই কি ৰাতি টোপনি মৰা নাছিলি নেকি চকুকেইটা লাল হৈ আছে গাটো বেয়া নেকি তোৰ তেনেদৰে ৰাহুলে ক'লে নাই অ' গা বেয়া নহয় ৰাতিটো টোপনি মাৰিব পৰা নাছিলোঁ তেনেদৰে বন্ধুজনে তাক সুধিলে কিয় কি হৈছে ৰাহুলে ক'লে এনেকৈ এনেকৈ গোটাহিনি কথা তাক বিপৰীত ক'লে বোলে ৰাতি মই শুবলৈ চেষ্টা কৰিছিলোঁ কমে দুই বাজি দহ মিনিটত কোনোবাই চিঞৰা যেন পালোঁ তেতিয়া লগটো ক'লে এইবোৰ তই এনেই মিছাতে ভাবি আছ হয়তো কোনোবাই চিনেমা চাই আছ টিভিত তই এনেই মিছাতে ভাবি আছ এইবোৰ একো নাই ঠিক তেনেকৈ ক'ল পিছদিনা সি সোনকালে আহিল অফিচৰ পৰা সোনকালে আহি টোপনি যাবলৈ চেষ্টা কৰিলে টোপনি গ'লো সেইদিনা একো নাই ঠিক তিনি বাজি দহ মিনিট হৈছে আকৌ চিঞৰিছে কোনোবাই এইবাৰ চিঞৰটো যেন তাৰ একদম ওচৰত কাণৰ ওচৰত চিঞৰিছে সি হঠাৎ চক খাই উঠিল এইবাৰ সি মোবাইলৰ ফ্লাছলাইটটো জ্বলাবলৈ চালে কিন্তু নজ্বলিলে কি কৰিব একো ভাবি পোৱা নাই সি পূজা পাতলত বহুত মন দিছিল সি হনুমান চালিচা মাতি কেনে আকৌ টোপনি যাবলৈ চেষ্টা কৰিলে কিন্তু এইবাৰ সিয়াৰ সিয়াৰ দেহাটো ঠাণ্ডা পৰা যেন পালে ভৰিৰ পৰা লাহে লাহে ঠাণ্ডা হৈ আহিছে সি চেষ্টা কৰিছে ভৰিখন মাৰিবলৈ কিন্তু সি পৰা নাই সি চিঞৰিবলৈ চেষ্টা কৰিছে কিন্তু সি চিঞৰিব পৰা নাই সি কাৰোবাক মাতিবলৈ চেষ্টা কৰিছে সি মাতিবলৈ পৰা নাই লাহে লাহে সিহঁতৰ যেন ডিঙিটো কোনোবাই চেপা মাৰি ধোৱা যেন পালে সি চেষ্টা কৰিলে জোৰত সি হাতখন মাৰি দিবলৈ চেষ্টা কৰিলে কিন্তু সি পৰা নাই চকুকেইটা সেয়া মেল খাই আছে সি সকলো যেন দেখি আছে কিন্তু সি কাকো একো কব পৰা নাই সি হাত ভৰি মাৰি আছে কিন্তু সি হাত ভৰি লৰাব পৰা নাই চেষ্টা কৰি যুঁজি যুঁজি সি হনুমান চালিচা আকৌ মনৰ ভিতৰতে মাতিবলৈ ট্ৰাই কৰিলে যিহেতু সিয়াৰ মুখৰ শব্দ ফুটি উঠা নাছিল ভূ চেষ্টাৰ অন্তত সি যেন অকণমান মুক্তি পালে সি গাৰ পৰা কিবা এটা যেন বহুত ডাঙৰ গধুৰ পূজা এটা আঁতৰি যোৱা যেন পালে লৰালৰিকৈ উঠি সি পানী গিলাচ খাই সেই ৰাতিটো সি টোপনি নকল লগে লগে তাৰ মাকক ফোন কৰিলে মা মা মই মোৰ বহুত মা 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 আনফালৰ পৰা মাকে চিঞৰি চিঞৰি ক'লে কি হৈছে পাবা কি হৈছে কি হৈছে নক কিয় তই সেইফালৰ পৰা ৰাহুলে কপাকে ক'লে মা মোক মোৰ গাত কিবা বহি থকা যেন পাইছিলোঁ মা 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 মোক কোনোবাই ডিঙিটো চেপা মাৰি ধৰিছে সি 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 বুঢ়া কঁপি কঁপি সি মাকক কথাখিনি ক'লে মাকে ক'লে বাবা তই অকণমান ধৰ একো নাই তই চিন্তা কৰিব নালাগে তই এনেই ভয় খাই আছ মাকে তাক সান্তনা দিলে আৰু কৈছে তই কালি ঘৰলৈ আহ একো হোৱা নাই তই একো চিন্তা কৰিব নালাগে পিছদিনা সি টোপনি নগ'ল সি তাৰ বন্ধুক এইবোৰ সকলো কথা খোলাকৈ ক'লে এতিয়া বন্ধুজনে অকণমান বিচাৰিকেনে তাক সুধিলে তই ক'ত থাক সি তেতিয়া তাইৰ থকা ঠাইখিনিৰ নাম ক'লে বোলে মই এইটো ভাড়াঘৰত থাকোঁ ঠিকে আছে তই চিন্তা কৰিব নালাগে মই ব্যৱস্থা লৈ আছোঁ তই আজি মোৰ ৰুমতে থাকিবি তেতিয়া লগটো লগটোৱে তেনেকৈ কোৱাত সেইসণমান যেন সাহস পোৱা যেন পালে তেতিয়া লগটোৱে ভাড়া ঘৰটোলৈ গ'ল ৰাহুলৰ লগটো ভাড়া ঘৰলৈ গৈ সুধিলে তেতিয়া গম পালে যে সেই ৰুমটোতে ৰাহুল থকা ভাড়া ঘৰটোত ৰাহুলৰ আগত এজনী ছোৱালী আছিল ছোৱালীজনী লাভ মেৰেজ হৈছিল ঘৰৰ পৰা পলাই আহিছিল লাভ মেৰেজ হোৱাত তাৰ হাজবেণ্ডৰ লগত সেই ভাড়া ঘৰটোত আছিল তাৰপিছত সদায় কাজিয়া সিহঁতৰ মাজত তাৰপিছত এদিন হঠাৎ তাইক সেই ভাড়াঘৰটোত চিপজুৰি লোৱা দেখা পালে আৰু তাৰ হাজবেণ্ডটো তেতিয়াৰ পৰা তাতে নাই হাজবেণ্ড ক'ত গ'ল নাজানো কিন্তু তাক সেই ছোৱালীজনী তাতে ফাঁচি দিছিল হয়তো তাইক মাৰ্ডাৰ কৰিব পাৰে নহয়তো তাইক ছুচাইড কৰিব পাৰে গতিকে সেই ভাড়াটোতে ৰাহুল থকাৰ কাৰণে সেইবিলাক শুই আছিল পেৰানেল এক্টিভিটি ছ' সেই সকলো কথা জানি ৰাহুলক ক'লে ৰাহুল তই ভাড়াঘৰটো বাদ দে পিছদিনা ৰাহুলৰ বহুত জ্বৰ মেডিচিন কেইটামান নি তাক ঘৰলৈ পঠিয়াই দিলে তাৰপিছত ঘৰত আহি সি মাক দেউতাকে পূজা পাতিলে পূজা পাতলত গম পালে যে সেই ফাঁচি দিয়া ছোৱালীজনী ৰাহুলৰ গাত লপ দিছিল কাৰণ সেই ফাঁচি দিয়া ছোৱালীজনী হয়তো ৰাহুলক নিজৰ হাজবেণ্ড বুলি মাৰ্ডাৰ কৰিবলৈ আহিছিল সেইখিনি কথা পূজাৰীয়ে তাক কোৱাত কি হৈ আহিছিল তাৰপিছত তাক তন্ত্ৰ মন্ত্ৰৰে এটা জাপ বান্ধি দিছিল আৰু কৈছিল তুমি আৰু সেই ভাড়াঘৰটোলৈ নাযাবা কাৰণ তাতে যিয়ে থাকিব তাৰ বিপদ আছে কাৰণ সেই ছোৱালীজনীৰ আত্মাই তেওঁলোক মুক্তি পোৱা নাই কাৰণ তাক তাইক ভাল পোৱাৰ চলেৰে নি কেনে তাতে মাৰ্ডাৰ কৰিছিল সেইকাৰণে তাৰ আত্মাই এতিয়া অশান্তি পোৱা নাই চ' বন্ধু বান্ধৱীসকল এয়া আছিল সঁচা কাহিনী ৰাহুলৰ আহ শুনি ভাল পালে যদি ভাল পাইছে তেনেহ'লে ভিতৰতো যিমান পাৰে সিমান শ্বেয়াৰ কৰিব যাতে আপোনাৰো জীৱনত এনেকুৱা যদি সঁচা ঘটনা কিবা ঘটিছে তেনেহ'লে আমাক জনাবলৈ নাপাৰিব আজিলৈ মানেই অন্য এটা ভিতৰত আকৌ লগ পোৱা প্ৰতিশ্ৰুতিৰে জয় হিন্দ জয় অসম